মানকাছাৰ আৰক্ষীৰ অভিযানত জব্দ 98,500 টকীয়া নকল নোট আটক এজন মানকাছাৰত নিশা আৰক্ষীয়ে টহল দি থকা সময়ত বাছ এখনত তালাচী চলাই তালাচী চলোৱাত বাছত থকা এজন লোকৰ পৰা 98,500 টকীয়া নকল নোট জব্দ কৰাৰ লগতে লোকজনকো আটক কৰে ধৃত লোকজন হবিবৰ ৰহমানৰ পুত্ৰ আলী হুছেইন বুলি জানিব পৰা গৈছে লোকজনৰ ঘৰ জাউধাঙা টকৰাই পাৰাত বুলি জনা গৈছে আৰু সম্প্ৰতি ধৃত আলী হুছেইনক মানকাছৰ আৰক্ষীয়ে অধিক তথ্যৰ বাবে সোধা পোছা অব্যাহত ৰাখিছে মানকাছৰ পৰা মিজানুৰ ইছলামৰ ৰিপৰ্ট অসম টুডে